এইবিলাক কথা ওলোটাই গতিকে বাচা পলাটো আজিলৈকে তুমি যি হৰিনাম ল'লা আৰু আজিৰ পৰা তুমি ভুলতো হৰিনাম উচ্চাৰণ নকৰিবা অন্যথা তোমাৰ লগতে এই শিশুসকল আৰু সেই আমাৰ গুৰু যোজনাৰ দুটা সোণালী জীৱ মহাজে নচচা হুল মানে আকৌ কি জানানে নাই এই জিপাত হুল এবাৰ যদি সোমোৱাই দিয়ে আকৌ দ্বিতীয়বাৰ সোমোৱাবলৈ মন নাযায় এই গতিকে বাচাহত তোমালোক আজি আশ্ৰমলৈ ইমান দূৰ খোজকাঢ়ি আহিছা যথেষ্টখিনি ভাগৰ অনুভৱ কৰিছা সেয়েহে আজি তোমালোকে কৰিব নালাগে মাত্ৰ সৌ হাবিখনৰ পৰা গৈ এই কেইটামান ফল মূল যোগাৰ কৰি নিবা আমাৰ গুৰু দুজনৰ কাৰণে এই আজি তোমালোক যথেষ্ট ভাগৰত আছা সেয়েহে তোমালোকে এই আনন্দ মনে আমাৰ দুজনক পহৰা দিবা আমি দুজনে বিশ্ৰাম কৰিম নে কি কোৱা দাদা হয় হয় মুঠতে তোমালোকে নাখাই নবৈ থাকি হলেও আমাৰ দুজনক সুস্থ পুষ্টকে ৰাখিবা আৰু দেই বাৰু ব'লা ব'লা খণ্ড মই কহ এদিন দুদিন কৰি মাহ পাৰ হ'ল এমাহ দুমাহ কৰি বছৰ পাৰ হ'ল তথাপি হলে পলাত বোপাটো পৰিৱৰ্তন নহল হলে নহল মানে পলাত সেই ৰাজ্যৰ পৰা আহোঁতে যেনেকুৱা ধৰণৰ এতিয়া আশ্ৰমতো সেই একে ধৰণৰ ইয়াত আহি সি ফল মূল খাইছে কিন্তু তাৰ কোনো চেহেৰা পৰিৱৰ্তন নহল নহয় মই সেইটো কোৱা নাই নহয় আকৌনো কি কৈছিলা এই পলাত দৈত্য ৰাজ্যৰ পৰা আহোঁতে যেনেকুৱা এতিয়াও সি তেনেকুৱা হৰিনাম দেখোন নেৰে পাই দাদা আমাক কিহে পালে ক'ব নোৱাৰো কি কুগ্ৰহে লগ ল'লে ঠিকনা নাই এতিয়া সেই পলাদৰ খঙত দৈত্য যে তোমাৰ মোৰ ওপৰত পুতক নুতুলিলে হৈছে সেই বুলিনো আকৌ দৈত্যজক ইমান সোনকালে নোৱাৰো বুলি কওঁ কেনেকৈ হেৰা এইটো এটা কথা মুঠপত এই পলাদ কাল শুনি বুজিছা পিছে দাদা এটা কথা এই দৈত্য শিশুসকল যদিও পঢ়া শুনাৰ ক্ষেত্ৰত গেধা কিন্তু পলাদ হলে নেগেধা কিন্তু সেই বুলি আকৌ এই দৈত্য কুলত বৈষ্ণৱ পজিবিলাক কিহে পালে এই কথাষাৰ যদি আমি তেতিয়াই গম পালোহেঁতেন মহাজক নোৱাৰো বুলি ক'লোহেঁতেন নহয় দাদা এটা হোম খাপ পালেহি কি কৰা কৰা প্ৰণাম গুৰুদেৱ আয়ুষ্মান হব ঈশ্বৰ দশা যি হব এতিয়া নিজৰ ঠাইত বহি আজি আমাৰ পৰম সৌভাগ্য দুজনা গুৰু লভিলো দৰ্শন বাছা তুমি হ'ব লাগিব বামানৰ শাস্ত্ৰত লীন সেইবাবে গুৰুজনাৰ মুখত আছে এটা কোলা তিল দেই বাছা দাদাও বাছাহঁতে পুথি পাজি মেলি ললে যেতিয়া তুমি আৰু কিবা এটা শিক্ষা দীক্ষা দিয়া কেনে কিবা মোৰ দীক্ষা নহব নহয় তোৰ পেটত কিবা এটা আছে নিও এই মুখা আহি পাইছেহিহে মুখে ক বোলাই নাই আঁক এটা মৰাই নাই তোৰ আকৌ খাব হলেই নহয় দেও এই লঘুনে ভোকে থাকি শিক্ষাদান দিব নাপায় তথাপিতো তুমি কৈছা যেতিয়াও এই দুটা একেলগে খাম হ'ব না হ'ব সেই ন পাছাহত তোমালোকে পুথি পাজি মেলি ললা হওক পিছত জুতনি এশ পাৰিবা না জুতনি এশ কেলে সিটো পৰ্যায় সিটো এশ উঠি থাকে পাৰিবা তেতিয়াহ'লে তোমালোকক এশাৰী বাক্য কম তোমালোকে সেই বাক্য শাৰী শুনি একদম তিনি শাৰীকৈ লিখিবা তিনি শাৰীকৈ লিখিবা দৈত্যৰাজ হিৰণ্যকশিপু আমাৰ ঈশ্বৰ এই বাক্যষাৰ প্ৰত্যেকে তিনি শাৰীকৈ লিখা কি কেচেল মেচেল লিখ আকৌ বাছা চাওঁ এই কি লিখিলা দি আছো সুন্দৰ হৈছে বাছাই লিখিছে কি লিখিছে দঁতালৰাজ হিৰণ্যকশিপুৰ আমাৰ ঈশ্বৰ ঐ দঁতালৰাজ নহয় হেৰ দৈত্যৰাজে উধৰাই লিখ লগ গুৰুদেৱ খণ্ড ইও লিখিছে ই লিখিছে দৈত্যৰাজ হিৰণ্যকশিপু
আমৰ আচাৰ আমাৰ ঈশ্বৰ অ বাচা এ চাওঁ তুমি কি লিখিছা দিয়াচোন বাৰু লগ গুৰুদেৱ অ দিয়া এই বাচ্চাই দেখোন বৰ সুন্দৰকৈ লিখিছে বাচ্চাই পাৰিছে দেই লিখিছে বাচ্চাই দৈত্যৰাজ হিৰণ্যকশিপুৰ আমাৰ পিতাই পিতাই নহয় ঈশ্বৰ লিখ ঈশ্বৰ লিখ লগ গুৰুদেৱ এও লিখিছে দেখোন চকুহে মনিব পৰা নাই দেই কিবা গুটি গোটেইখন গুটি হয় ফুল যেন কি লিখিলি এখন হেই এনেকে নহব নহয় অ দাদা পলাদ যে কি লিখিছে তুমি এবাৰ চাই দিয়াচোন তুমিয়ে চোৱা নহয় তুমি চালে কথা ভাল হয় আৰু বাচা প্ৰহ্লাদ লগ গুৰুদেৱ খণ্ড সময় ক বগা এই বগা যাবলৈ মই কিবা এই নিগনি নেকি বেগা হে খা কোৱা কি হ'ল প্ৰহ্লাদ বোপাই লিখিলে কি লিখিলে সত্য সদায় জয় মিছা কথা আকৌ লিখিছে কি সত্যই ভগৱান হ'বই নোৱাৰে আকৌ লিখিছে কি লিখিছে সত্যম শিৱম সুন্দৰম সুন্দৰম তোমাক এই সোপা লিখাবলৈ কিহে পাইছিলা মই এইবোৰ দিছিল নি মই কৈছিলো যে দৈত্যৰাজ হিৰণ্যকশিপু আমাৰ ঈশ্বৰ আকৌ এইটোৱে লিখিলে কাপোৰ কানি নাইকিয়া হে নঙঠা ঈশ্বৰ পঢ়াটো তই একো ক'বও নালাগে তই একো লিখিবও নালাগে তই যিটো ভেজতে বহি আছ সেইটো ভেজতে বহি থাক তহঁতি সেই লিখি পেলিব নালাগে বুজিছ তহঁতি লিখি পেলিব নালাগে এই তহঁতি এটা কাম কৰ তই কোনে কি কৰি ভাল পাৱ সেইটোকে কচোন বাৰু সেইটোকে কওঁ কোনে কি কৰি ভাল পাৱ গুৰুদেৱ মই ঘোঁৰাৰ পিঠিত উঠি বৰ ভাল ভাল কথা এই ঘোঁৰাপিঠিত দিব লাগে বুজিছা বাচ্ছা আমাৰ দৈত্যসকল ঘোঁৰাপিঠিত দিব লাগে আজি তুমি ঘোঁৰাপিঠিত দিছা কাইলৈ তুমি নিগনি পিঠিত দিবা তাৰপিছত তুমি তোমাৰ সেই পিতাই পিঠিখনত দিবা তাৰপিছত তোমাৰ আই পিঠিখনত দিবা তাৰপিছত আমাৰ গুৰুজনা পিঠিখনত দিবা এনেকৈ ইখন পিঠি পৰা সিখন পিঠিলৈ পিঠিয়ে উঠি গৈ থাকিবা আৰু দেই মুঠতে এখনকে সহায় যাবা গুৰুদেৱ মই হাতীৰ পিঠিত উঠি বৰ ভাল ভাল কথা হাতী পিঠিত উঠিব লাগে বুজিছা হাতী পিঠিত আমাৰ দৈত্যসকল উঠিবই লাগে খালি হাতী পিঠিত উঠে সদায় এটা কথা মন কৰিবা এই সুৰৰ পিনৰ পৰা উঠিব লাগে মানে নেগুৰৰ পিনৰ পৰা উঠিব নালাগে নেগুৰৰ পিনৰ পৰা উঠিবলৈ গ'লে কেতিয়াবা হাতীয়ে লাঠি মাৰিও দিব পাৰে তুমি কচোন বাৰু কি কৰি ভাল পোৱা এইটোতো ভাল কথা মৃগয়া কৰিবলৈ যাওঁতে তুমি সেই ধনুকা লৈ যাবা ধনুকা মৃগয়া কৰোঁতে তুমি চৰাই চিকটি পশু পক্ষী যি পৰা চব এপিনে তোমাৰ সি যাবা অকল চৰাই চিকটি নহয় তোমাৰ ইষ্ট কুটুম ককাই ভাই যিমানবোৰ আছে একদম ধনুকা লৈ এপিনে পৰা সি যাবা দেই ভাল হৈছে আচ্ছা তুমি কোৱাচোন বাৰু কি কৰি ভাল পোৱা গুৰুদেৱ মই তৰোৱাল যুদ্ধ কৰি বৰ ভাল পাওঁ এইটো বিদ্যা নাই বুজিছা তৰোৱাল যুদ্ধ আমাৰ দৈত্যসকলে কৰিব লাগে তৰোৱালে যাকে যেনেকৈ পায় একদম ঘাপ মাৰি যাবা কাৰোবাক ঘাপ মাৰি কাণখন আনিবা কাৰোবাক ঘাপ মাৰি নাক কৰিবা মুঠত চাবা যাতে ঘাপটো জেগাতেই পৰে দাদা কথা যে পাইছে পিছে আমাৰ পলাদ বোপাই কি কৰি ভাল পায় এবাৰ সুধিছোচোন কৈছা পলাদো পলাদ কি কৰি ভাল পোৱা কোৱা গুৰুদেৱ মোৰ হৰি নাম গাই বৰ ভাল লাগে বোলে কহৰ মাধৱ দেখে পাগলে আছে হৰিনাম নহব খণ্ড মই হাতখিনি কিবা মুঠি নেখামগৈ নেকি খাম
এই পলাদক লগ পোৱা দিন ধৰি মোৰ মনটো কেনিবা পিনে ঢাল খালে নি খালে মানে একেবাৰে চেটলাং পেটলাং তেন্তে সাজু হ এই নচচা হুলপাতত উঠিবলৈ একদম সাজু হ খন্দ সেই ফুলডালৰ ভাগতে তুইতে সাপকানি কিবা মুঠি খাওঁ বল পাছাহত আমি হাউতকা কিবা মুঠি খাই আহিছো তোমালোকে আমি যি পাত দিলো আওৰাই থাকা আমি আকৌ আহি সুধিবি আহে মোৰ মৰকক লাগিলে দেও ভাই প্রহ্লাদ গুরুদেব গল বলা আমি হৌ গছজোপাতে বহি কালি গোৱা নামটিকে গাওঁগৈ এৰা ভাই প্ৰহ্লাদ আমাৰ বৰ ভাল লাগে শ্ৰী হৰি নাম গাবলৈ মই খেলা নকৰোঁ নহয় ভালহে পাওঁ কিন্তু গুৰুদেৱহঁতে খং কৰে বুলিহে বেয়া লাগে গুৰুদেৱহঁত অহাৰ আগতে বন্ধ কৰি দিবা হেৰা চোৱাচোন তেওঁলোক কিমান দূৰ পালেগৈ ৰবা দাদা মই চাই আহোঁ বহুত দূৰ পালেগৈ ভাই প্ৰহ্লাদ আৰম্ভ কৰা বাৰু তেন্তে আহা হওক হৰি বোল ভা হৰি বোল ভা হৰি নামৰ বিনা আন গতি নাই হৰি বোল ভা হৰি বোল ভা হৰি বোল ভা হৰি নামৰ বিনে আন গতি নাই হৰি বোল ভা হৰি বোল ভা হৰি বোল ভা আইজো ঐ খন্দ ঐ দুখ পালি নেকি হয় দুখ নাপায় সুখ পাইছো নি ঐ ক'ত পালি হয় ক'ব নোৱাৰা জেগাত একেবাৰে লাজ গম পাই গলো হেৰৌ তহঁতি গাইছ হৰি বোল ভাই ইপিনে গুৰু অৱস্থা যায় এই পাতে লৈছে ৰাম নামে হাৰ ইপিনে গুৰু ওলাই গৈছে কামি হাৰ খন্দ এবাৰ নহ'ব এহঁতক ভাগি কৰি লাভ ভাবিছ কলখিনা থত একমাত্ৰ পলাদ তই নিজে এঠানি হলি লগতে ইহঁত পোকাবোৰ কেলে সাঙুৰিছ হয় এহেঁতক নোৱাৰি আৰু নোৱাৰি এহেঁতক দৈত্য আজগুৰিত চমজাই দিয়াই ভাল হ'ব তোক মই দীঘলকৈ হেয়াতহে ধৰিছোঁ বুজিছ মহাদেৱক মাৰিলোঁ মই কাটিলোঁ কাটক আমি সবাহ মহাদেৱক চমজাই দিয়ে ভাল হ'ব